নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকে আছামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেললৈ স্বাগতম জনাইছোঁ। পনীৰ বনাবলৈ দুটা বিলাহী কাটি গ্ৰাইণ্ড কৰি লৈছোঁ আৰু এইখিনি আলু কাটি লৈছোঁ দীঘলকৈ আৰু দুটা পেঁয়াজ কাটি লৈছোঁ, আদা নহৰুখিনি বটি লৈছোঁ। পনীৰখিনিত অকণমান ৰংগুড়া ছটিয়াই দি ভালদৰে সানি ল'ম। গেছটো জ্বলাই লৈ কেৰাহীটো বহাই দিছোঁ। গৰম হোৱাৰ পিছত তেল দি লৈছোঁ। তেলখিনি তপাত হৈছে, পনীৰ গুটিকেইটা ভাজি ল'ম। গেছ মিডিয়াম ফ্লেমত আছে। পনীৰখিনি ভজা হৈছে, মই কাঢ়ি ল'ম আৰু গেছৰ ফ্লেমটো ল' কৰি দিম। পনীৰখিনি কাঢ়ি লৈ সেই কেৰাহীটোতে জিৰা, দুটা জলকীয়া আৰু দুটা তেজপাত দি অকণমান সময় লাৰি দি কাটি লোৱা পেষ্টখিনি দি দিছোঁ। পেষ্টখিনি অকণমান ৰঙচুৱা হোৱাৰ পিছত বটি লোৱা আদা নহৰুখিনি দি দিছোঁ আৰু এইখিনি অকণমান সময় ভাজি ল'ম। তাৰপিছত ঘৰতে খুন্দি থোৱা জিৰাৰ গুড়া 2 চামুচ দি দিছোঁ। এইখিনি অকণমান সময় লাৰি দি 1 চামুচ গৰম মছলা দি দিম। গৰম মছলাখিনি দি অকণমান লাৰি দি ৰেড চিলি পাউডাৰ আধা চামুচ দি দিছোঁ কালাৰৰ বাবে। গোটেইখিনি মছলা লাৰি দি কাটি লোৱা আলুখিনি দি দিছোঁ। গেছৰ ফ্লেম ল'তে আছে। 2 মিনিটমান সময় এনেকৈ ভাজি ল'ম। 2 মিনিটমান হোৱাৰ পিছত ৰংগুড়া 2 চামুচ দি লৈছোঁ, লাৰি দিছোঁ। এয়া সোৱাদ অনুসৰি নিমখ দিছোঁ। আলুখিনি ভালদৰে ভাজি লৈ মই আধা গিলাচমান পানী দি দিছোঁ। যিখিনি পানী দিছিলোঁ সেইখিনি পানী যাবলৈ দিম আৰু ভালদৰে ভাজি ল'ম আলুখিনি। পানীখিনি গৈছে, অকণমান সময় ভাজি লৈ গ্ৰাইণ্ড কৰি লোৱা বিলাহী দুটা দি দিছোঁ। বিলাহী দিও অকণমান সময় ভাজি ল'ম। ভাজি থাকোঁতে 2 টুকুৰা আলু ভাঙিও দিছোঁ আঞ্জাখন গোটা হ'বৰ বাবে। এতিয়া মোক যিখিনি আঞ্জা দৰকাৰ হ'ব মই সেই পৰিমাণত পানী দি ল'ম। পানী দি গেছৰ ফ্লেম হাই কৰি দিম। এয়া আঞ্জাখনত মই পানী দি লৈছোঁ, কিন্তু ঢাকনি নিদিওঁ, এনেকৈ উতাল আহিবলৈ দিম। ঢাকনি নিদিয়াকৈ আঞ্জাখন বনালে আঞ্জাৰ সোৱাদটো বেছি হয়। আঞ্জাখন উতাল আহিছে, মই ভাজি লোৱা পনীৰখিনি দি দিম। লাৰি দিছোঁ। এয়া আঞ্জাখন হৈছে মোৰ। গেছটো নুমাই থৈছোঁ। ঠাণ্ডা হোৱাৰ পিছত আঞ্জাখন এনেকুৱা হৈছে। যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কোনোবাই যদি পোনপ্ৰথমৰ বাবে মোৰ ভিডিঅ'টো চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।